মৰিগাঁও সমীপৰ হাবমাৰীৰ শ্ৰীমন্ত শংকৰদেৱ কলা বিকাশ কেন্দ্ৰত শ্ৰী শ্ৰীকৃষ্ণ জন্মাষ্টমী উপলক্ষে দিনজোৰা কাৰ্যসূচী ৰূপায়ণ। কাৰ্যসূচী অনুসৰি পুৱা ভাগত ভাগৱত পাঠ আৰু দুপৰীয়া ভাগত সনাতন সংস্কৃতিৰ পৰম আৰাধ্য পুৰুষ শ্ৰীকৃষ্ণৰ দৰ্শন, শিশু শীৰ্ষক গাম্ভীৰ্যপূৰ্ণ আলোচনা চক্ৰ, শিশু কৃষ্ণ পূজনৰ লগতে এক শোভাযাত্ৰা উলিয়ায়। লগতে দেশৰ প্ৰতিজন শিশু যাতে শ্ৰীকৃষ্ণৰ আদৰ্শৰে আদৰ্শবান হয়, পিতৃ মাতৃক শ্ৰীকৃষ্ণৰ দৰে নন্দ যশোদা দৈৱকী নন্দৰ লেখীয়াকৈ শ্ৰদ্ধা ভক্তি কৰে, সেই উদ্দেশ্যৰে এই আলোচনা চক্ৰ অনুষ্ঠিত কৰা হয় বুলি সদৰি কৰে হিন্দু জাগৰণ মঞ্চৰ মৰিগাঁও জিলা সমিতিৰ সম্পাদক উৎপল কুমাৰ নাথে। হয়, আজি আমি কৃষ্ণ জন্মাষ্টমী উপলক্ষে আমাৰ মৰিগাঁও জিলাৰ এখন ভিতৰুৱা গাঁও হাপমাৰিগাঁও, হাপমাৰিগাঁৱৰ আমি সমূহ ৰাইজে আজি কৃষ্ণ জন্মাষ্টমী উৎসৱটি আমি উদযাপন কৰিছোঁ। ইয়াৰ জৰিয়তে আমি আমাৰ শিশুসকলৰ মাজত তেওঁলোকৰ কৃষ্ণ চৰিত্ৰ উদ্ভাসিত হওক আৰু প্ৰত্যেকে আমি নিজৰ মাক দেউতাকক নন্দ যশোদা বা বসুদেৱ বসু মতীৰ দৰে যি শ্ৰদ্ধা ভক্তি কৰিব লাগে এই ধৰণৰ এটা আদৰ্শেৰে অনুপ্ৰাণিত হওক। আৰু শ্ৰীকৃষ্ণই যিধৰণে অসুৰক নিধন কৰি সত্য প্ৰতিষ্ঠা কৰিছিল আৰু যুগে যুগে সত্যক প্ৰতিষ্ঠা কৰিবৰ কাৰণে আমাৰ অৱতাৰী পুৰুষসকলৰ অৱতাৰ হয়, গতিকে সেই আদৰ্শেৰে যাতে আমাৰ শিশুসকল আগবাঢ়ি যাব পাৰে তো তাৰ এক প্ৰেৰণা যোগোৱাৰ উদ্দেশ্যৰে আমি কৃষ্ণ জন্মাষ্টমী উৎসৱটি আমি আয়োজন কৰিছোঁ। হয়, আমাৰ আজিৰ দিনৰ ভাগত আমাৰ কাৰ্যসূচী আছিলে, আমি পুৱাৰে পৰা এই কাৰ্যসূচী আমি চলাই আছিলোঁ। পুৱাৰ ভাগত আমাৰ শিশুসকলৰ মাজত কৃষ্ণ চৰিত্ৰ বা কৃষ্ণৰ আদৰ্শেৰে আমি কেনেকৈ অনুপ্ৰাণিত হ'ব পাৰিম এই সম্বন্ধত আমি এখন আলোচনা চক্ৰ আমি অনুষ্ঠিত কৰিছিলোঁ। ইয়াৰ পিছৰ পৰ্যায়ত আমাৰ ভাগৱত পাঠ হৈছে, এতিয়া আমাৰ কৃষ্ণসকলৰ যি নৃত্যানুষ্ঠান চলি আছে আৰু কিছু সময়ৰ পিছতে আমি শিশুকৃষ্ণসকলক লৈ আমাৰ গাঁৱৰ চাৰিওদিশে আমি এপাক মাৰিবলৈ সিদ্ধান্ত লৈছোঁ যাতে সকলোকে অন্তৰ চুই যোৱাকৈ আমি কৃষ্ণ চৰিত্ৰক আমি উপস্থাপন কৰিব পাৰোঁ। মৰিগাঁৱৰ পৰা সুব্ৰত কুণ্ডু, ৰিপৰ্ট নিউজ নেক্সট। আপুনি গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট শব্দ কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যা ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ এম এছ চুলেমান মেডিশ্বপত আহি আছে ডক্টৰ মায়ংক আগৰৱাল, গেষ্ট্ৰ' আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা এম এছ চুলেমান মেডিশ্ব, বি কে ৰোড, মুছলিম পট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।